আজিৰ পৰা আৰম্ভ মৰাণ বিহু। তিনিচুকীয়াত উখল মাখল পৰিৱেশ। সাত বিহুৰ পিছত বহাগ মাহৰ প্ৰথমটো মঙলবাৰে মৰাণ জনগোষ্ঠীয়ে উৰুকা উদযাপন কৰাৰ পিছতেই আজি উদযাপন কৰিছে গৰু বিহু। অৰ্থাৎ মৰাণ জনগোষ্ঠীৰ বিহু আৰম্ভ হৈছে আজিৰে পৰা। এয়া তিনিচুকীয়া জিলাৰ মাকুমৰ ডিমৰুহুলা গাঁৱৰ দৃশ্য। আৰু মৰাণ লোকসকলে এই ধৰণে তেওঁলোকৰ পৰম্পৰাগত গৰু বিহু উপলক্ষে উদযাপন কৰিছে আজিৰ দিনটো। আজি আমি ঘৰৰ এই চোতালতেই আমাৰ মৰাণ জনগোষ্ঠীৰ গৰু গা ধোৱাৰ অনুষ্ঠানটো আমি ইয়াত এই পৰ্বটো আমি অনুষ্ঠিত কৰিবলগীয়া হৈছে। পূৰ্বৰ পৰাই আমি আমাৰ মৰাণ জনগোষ্ঠীটোৱে যিধৰণে গৰু বিহু অনুষ্ঠিত কৰি আহিছোঁ প্ৰতি বছৰে, আমাৰ কোভিড-19ৰ যিটো মহামাৰী ৰোগ সংক্ৰমণ হৈ থকাৰ হেতুকে আমি ৰাজহুৱা স্থানলৈ গৈ পেলাই আমাৰ গৰু ঘা অনুষ্ঠান পৰ্বটো আমি অনুষ্ঠিত কৰিব পৰা নাই। সেয়েহে ঘৰৰ সকলোৱে মিলি আমাৰ সৰু সৰু কণ কণ ছোৱালী ল'ৰাসকলক লৈ আমি আমাৰ গৰু গা ধোৱাৰ পৰ্বটো আমি ঘৰ চোতালতেই অনুষ্ঠিত কৰিছোঁ। আজিৰে পৰা আৰম্ভ হোৱা মৰাণ বিহুৰ সময়তেই মৰাণ জনগোষ্ঠীৰ এই লোকসকলে উৎসাহতে জুৰিলে বিহু গীত। উদযাপনৰ পিছত বৃহস্পতিবাৰে মানুহ বিহু উদযাপন কৰিব মৰাণ জনগোষ্ঠীয়ে। তিনিচুকীয়াৰ পৰা বিকাশ মৰাণ, ৰিপৰ্ট আসাম টক্স।